ৰাইচ আজি বহুত দিন পিছত এটা ৰেচিপি লৈছোঁ। ৰেচিপি মানে কি আৰু এনেই বহি আছিলোঁ, ৰাতি এতিয়া ভাতো খাব মন যোৱা নাই, অলপ লাইট খাওঁ বুলি ভাবিছোঁ। লাইট মানে আৰু কি আৰু একদম লাইট। তো মেগী এক পেকেট বনাওঁ, মেগী বনাম আপোনাৰ মাংস দি, চিকেন মেগী বনাম। তো আপোনালোকক দেখাওঁ ৰেচিপিটো কেনেকুৱা হ'ব, কি হ'ব। আপোনালোকেও ট্ৰাই কৰিব, বেলেগ একো নাখাওঁ, ভাত চাত একো নাই, অনলি চিকেন মেগী। ঠিক আছে, বলক ৰেচিপি ষ্টাৰ্ট কৰোঁ। তো মই কেৰাহী বহাই দিলোঁ। তাৰপিছত আপোনালোকক দেখাওঁ কি কি আছে বস্তু। এয়া মাংস লৈছোঁ, বেছি নাই, 1 পোৱা মাংস আনিছোঁ। তাৰপিছত বিলাহী সৰু সৰু চাই 3টা লৈছোঁ, বইল কৰি লৈছোঁ বিলাহীকেইটা। এয়া আদা নহৰু পেষ্ট, এইটো পিঁয়াজ লৈছোঁ, আৰু এইটো মেগী আৰু গৰম মছলা। তাৰপিছত এইটো সৰু সৰু আলু গুটি কেইটামান লৈছোঁ, মানে এইকেইটা দি ধুনীয়াকৈ বনাম। আলু বইল কৰা পানীখিনিতে মেগীটো বইল কৰি লওঁ, মানে মেগীখিনি বইল কৰি লৈ পানীখিনি পেলাই দিম। মই বইল নকৰোঁ, এয়া সিজি গৈছে মেগীখিনি। এতিয়া নামাই থৈ দিওঁ, মেগীখিনি যাতে ভাঙি নাযায় আৰু তাৰ কাৰণে দীঘল দীঘল হৈ থাকিলে খাই ভাল লাগে। তো নামাই থৈ দিওঁ, মাংসৰ কাৰণে কেৰাহীটো বহাই দিওঁ। তেল গৰম হৈ গৈছে, এতিয়া কেৰাহীত মই পিঁয়াজখিনি দিওঁ ধুনীয়াকৈ। ভাজোঁতেই মই নিমখটোও দি দিলোঁ, মানে নিমখটো দিলে কি হয় পিঁয়াজখিনি মানে দহি নাযায়, গলি যায় আপোনাৰ। তো তাৰ কাৰণে মানে কিবা বস্তু এটা ভাজিলে আপুনি নিমখটো দি দিলে মানে বস্তুবিলাক মানে দহি নাযায় আৰু গলি যায়। তো পিঁয়াজখিনি অকণমান ধুনীয়াকৈ ভাজোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈছে, তো তাৰপিছত মই আলু গুটিকেইটা দিলোঁ। এইবাৰ আলু গুটিকেইটা অকণমান ভাজি লওঁ, অলপ ফ্ৰাই হ'লে ভাল লাগেতো। চাওঁ, এইবাৰ মই আলু গুটিকেইটা অলপ ভাজা গ'ল, তো এইবাৰ আদা নহৰু পেষ্টটো দি দিলোঁ। আদা নহৰু পেষ্টটো দি এইবাৰ এইখিনি ভাজোঁ অকণমান সময়। চাওক, আদা নহৰুখিনিও ধুনীয়াকৈ ৰঙা হৈ গৈছে। এইবাৰ মই বিলাহীকেইটা দিওঁ, বইল কৰিয়ে থৈ দিছিলোঁতো। তো এইবাৰ বিলাহীকেইটা দিওঁ, বিলাহীকেইটা দিলোঁ। এতিয়া বিলাহীকেইটা এনেকৈ ভাঙি দিওঁ, ইয়াতে ধুনীয়া সিজি আছে, টেনশ্যন নাই। মই মানে এনেই বিলাহীৰ গুটিকেইটা পেলাই পিনে খাওঁ, কিন্তু আজি আৰু ক'ত গুটি পেলাই থাকিম। এনেকৈ লাৰি দিলেই ভাঙি যাব চব। মিক্সাৰ গ্ৰাইণ্ডাৰত নামাৰিলেও হ'ল, আপোনাৰ মিক্সাৰত মাৰিবই নালাগে, মিক্সিত মাৰিবই নালাগে। এইখিনি এতিয়া ধুনীয়াকৈ অকণমান ভাজোঁ। চাওক, ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ, বিলাহীখিনি একদম গলি গৈছে, গ্ৰেভি মানে ধুনীয়া হ'ব। আৰু মানে কি কয়, বিলাহীৰ গুটি খালে গেষ্ট্ৰিক হোৱা বুলি কয়। তো মোৰো গেছ আছে, তথাপিও আজি দিলোঁ। এনেই আগে পিছে কিন্তু মই বিলাহীৰ গুটিকেইটা পেলাই দিওঁ, কিন্তু আজি দিলোঁ আৰু। হৈছে চাওক, ৰঙচুৱা হৈ গৈছে। এতিয়া মই বিলাহীও তেল এৰিব ষ্টাৰ্ট কৰিছে, তো এতিয়া মই মাংসখিনি দি দিওঁ ইয়াতে। মাংসখিনি ধুনীয়াকৈ লাৰি দিওঁ। চাওকচোন কি ধুনীয়াকৈ বিলাহীৰ লগত মানে ভাজিছোঁ, মাংসখিনি কি ধুনীয়াকৈ মিলি গৈছে, বগা বগা হৈছে। এতিয়া হালধি দিয়া নাই, তাৰ কাৰণে এনেকৈ হৈছে। হালধি দিলে ধুনীয়া লগা হ'ব, হালধিটো অকণমান দেৰিকৈ দি আছোঁ। এতিয়া হালধি দিছোঁ, হালধি দিলে অকণমান লাৰি দি তাৰপিছত পানী দিম। মাংস আৰু আলু দিব লাগিবতো ভালকৈ, আৰু নিমখটোও ভিতৰত সোমাই যাব লাগিব। পানী মানে এই যিখিনিত মেগী বইল কৰিছিলোঁ সেইখিনি পানীয়ে দিম। তো এতিয়া পানী দিওঁ, বেছি পানী নিদিওঁ, অলপ দিম। এই মেগী বিলাহী বইল কৰা সেইখিনি পানীয়ে হৈ যাব, এইখিনি দিয়ে। তো পানী দিছোঁ, এতিয়া ঢাকি দিওঁ মই মাংসখিনি, জুইটো বেছিকৈ দি পিনে সিজক অকণমান। দি পিনে ঢাকি দি পিনে ওলালোঁ, ইমান ধুনীয়া হৈছে গ্ৰেভিটো। চাওকচোন কি ধুনীয়া গঢ়া হৈছে। গ্ৰেভি বেছি নকৰোঁ। এতিয়া মই এক কাম কৰোঁ, মছলা একো দিয়া নাই, গৰম মছলা পেকেট যিটো অনা আছে আৰু মেগী মছলা, মেগীৰ লগত থকা সেই দুটা দি দিওঁ। এয়া গৰম মছলা অলপ আৰু মেগী মছলা পেকেটটো দিলোঁ। এতিয়া এইখিনি ধুনীয়াকৈ লাৰি দিওঁ আৰু নামাব হৈয়ে যাব। মই এক কাম কৰোঁ এতিয়া, মানে মাংস অলপ বেছি হ'ব যেন লাগিছে, আলুও দিয়া গৈছেতো। তো 2 পিচমান মাংস মই ছাইড কৰি থৈ দিওঁ, মেগীৰ লগত নিদিওঁ, হয়তো ইমান খাব নোৱাৰিম, এতিয়া ৰাতিৰ কথা। তো মৰ্ণিং যদি খালোঁ, নহ'লে যদি এতিয়া খাব মন যায় খাই দিম, কিন্তু অলপ ছাইডকৈ থৈ দিওঁ মেগীখিনি দিয়াৰ আগতে। মেগীৰ লগত দিলে হয়তো বেয়া হৈ যাব। তো 2 পিচমান ইয়াৰ পৰা ছাইড কৰি থৈ দিলোঁ। এতিয়া গম নাপাওঁ আৰু কেনেকুৱা হৈছে, কি হৈছে। এতিয়া মেগীখিনি দি দিওঁ ইয়াত। এয়া চাওক, মেগীখিনি দি দিলোঁ। মেগীখিনি দি পিনে লাৰি দিওঁ ধুনীয়াকৈ। এয়া চাওক, মেগীখিনি দিলোঁ। এতিয়া অকণমান এনেকৈ হেৰি কৰোঁ, মেগীত যাতে সোমাই যায়, নিমখ মছলা অলপ এনেকৈ ৰাখি দিওঁ। 5 মিনিটমান ৰাখি নমাই থৈ দিম। এয়া ফাইনেলি ৰেডি হ'ল। এটা কোক লৈছোঁ, এয়া মোৰ খানা মেগী, আৰু এইফালে খেলা ষ্টাৰ্ট হ'ব।
মানে খেলাটো হৈয়ে আছে এতিয়া বৰ্তমান মই চাম আৰু এইটো আপোনালোক ৰাজস্থান আৰু KKR খেলা চাম খেলা চাই খাই খেলা চাম এনজয় কৰিম আজি ৰাজস্থানৰ যিহেতু খেলা আছে আমাৰ ৰাজস্থান হোম টিম আপোনালোকক টেষ্ট কৰি কওঁ কেনেকুৱা হৈছে আলু এটা খাওঁ প্ৰথম মই ৰ'ব আলু ধুনীয়া ভিতৰত মাংস সোমাই গৈছে মেগী চিকেন মেগী টেষ্টি হৈছে সঁচাকৈ কৈছোঁ বিৰাট টেষ্টি হৈছে আপোনালোকে এইটো ৰেচিপি ট্ৰাই কৰিব মাংস বহুত ধুনীয়া আছে তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন ৰেচিপি লৈ যদি ইউটিউবত চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰক ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি ফেচবুকত চাইছে ফেচবুক পেজটো প্লিজ ফ'ল' কৰক হেল্প কৰক থেংক ইউ